অসম মালাৰ দ্বিতীয় সংস্কৰণ এটা আনিছো যিটোৰ জৰিয়তে তিয়াল্লিছটা নতুন ৰাস্তা চাউথ ইষ্ট ইকনমিক কৰিডৰ যিটো আমি কল্পনা যে অসমৰ গোটেইবোৰ ৰাস্তা এটা ইকনমিক কৰিডৰলৈকে ৰূপান্তৰ হ'ব অসম মালা প্ৰথম শিতানৰ সফলতাৰ পিছত এইবাৰ দ্বিতীয় সংস্কৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব তিয়াল্লিছটা আমি নতুন ৰাস্তা লৈছো সমগ্ৰ অসমতে তিনি হাজাৰ চাৰিশ চৌৰাল্লিছ কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰৰ এটা প্ৰয়াস সেই প্ৰয়াসটোকো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শিলান্যাস কৰিব ইয়াৰ নিবিদা প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে এতিয়া মাত্ৰ কাম আৰম্ভ কৰাৰ অপেক্ষা আৰু ই গোটেই অসমতে আছে মই আপোনালোকক বিশেষকৈ অসমৰ ৰাইজৰ বাবে এটা আভাস দিব খুজিছোঁ বৰমাৰ পৰা তামোলপুৰলৈ এটা নতুন ফ'ৰ লেনযুক্ত নতুন ডাবল লেনিং ৰাস্তা হ'ব যিটো নব্বৈ কোটি টকা ব্যয় কৰা হ'ব বৰমাৰ পৰা নিকাচী বছকা জিলাত তাতো নব্বৈ কোটি টকা ব্যয় কৰা হ'ব সৰ্থেবাৰীৰ পৰা নগাঁৱলৈকে পাঠশালাৰ পৰা সৰ্থেবাৰীলৈকে ৰাস্তাটো অসম মালা প্ৰথমত কৰা হৈছিল অসম মালা দ্বিতীয়ত এতিয়া সৰ্থেবাৰীৰ পৰা নগাঁওলৈকে কৰা হ'ব পঞ্চাছ কোটি টকা ব্যয় কৰা হ'ব তাৰপিছত আমি এটা ইৰংমাৰা বুলি টি ইষ্টেট আছে তাৰ পৰা বোকাখাট টি ইষ্টেটলৈকে এইটো এটা নতুন ৰাস্তা হ'ব যাক আমি ষ্টেট হাইৱে থাৰ্টি নাইন বুলি কওঁ এই ৰাস্তাটো অসমনিৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে তাৰপিছত আমাৰ কাছাৰ জিলাত আমজুৰ বিন্যাকান্দি ফুলেৰ তলৰ পৰা আমজুৰ ফুলেৰ তলত স্বামী বিবেকানন্দ ষ্টেটুলৈকে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব ধোলাই বজাৰৰ দুৱাৰবন গ্ৰান্তৰ পৰা আইজল ৰোডৰ ওপৰত নতুন আমি ৰাস্তাটো ৰাস্তা পুৰণা তাক আমি ডাবল লেণ্ডিং কৰিম তাৰপিছত চৰাইদেউত আমি পাট চাকুৰ পৰা পিঠাগুৰিলৈকে ভায়া জল জ্বলি পাচালি এই ৰাস্তাটো নতুনকৈ নিৰ্মাণ হ'ব যি ধৰণে বৰ্তমান আছে চিৰাঙত ঘোচালপাৰা কালী মন্দিৰ তিনিআলি পৰা পূব আমগুৰিলৈকে এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব সাতসত্তৰ কোটি টকা ব্যয় হ'ব মঙলদৈৰ পৰা ৰঙিয়ালৈকে এটা বিকল্প ৰাস্তা নিৰ্মাণ হ'ব তাত এশ ছাপন্ন কোটি টকা ব্যয় কৰা হ'ব মঙলদৈৰ পৰা ৰঙিয়ালৈকে তাৰপিছত বুটিকৰ পৰা ঘিলামাৰালৈকে ধেমাজিত এটা নতুন ৰাস্তা নিৰ্মাণ কৰা হ'ব বাৱন্ন কোটি টকা বামুণবাৰীৰ পৰা নিগম পাছ পাচালিলৈকে ডিব্ৰুগড় টিংখত এটা সোতৰ কিলোমিটাৰৰ নতুন ৰাস্তা ডাবল লেণ্ডিং কৰা হ'ব একো টকা লাহুৱাল নতুন আলিত টিংৰাই তিনিআলিলৈকে তাতো এটা নতুন ৰাস্তা ডিব্ৰুগড় জিলাত নিৰ্মাণ হ'ব চেচা তিনিআলিৰ গৰু বন্ধা গাঁও ইটা খুলি ইয়াত এটা নতুন ৰাস্তা হ'ব পঞ্চাছ কোটি টকা ব্যয় কৰা হ'ব নাওঘাট ব্ৰীজটো চুঙাজান সৰু পথাৰ গোলাঘাট জিলাৰ সৰু পথাৰ সমষ্টিত সাতসত্তৰ কোটি টকা ব্যয়েৰে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব গোলাঘাটৰ পৰা মেৰাপানীলৈকে যাবৰ কাৰণে এশ তিনি কোটি টকা ব্যয় কৰি ত্ৰিছ কিলোমিটাৰৰ ডাবল লেনিং হ'ব পুলিবৰ হেণ্ডিক গাঁও বুঢ়ালী কিষণ গোলাঘাটৰ খোমটাইত তাতো এটা নতুন ষোল্ল কিলোমিটাৰ ৰাস্তা নিৰ্মাণ হ'ব বলদমাৰীটো দুবাৰপাৰা ভায়া গাৰু বজাৰ গোৱালপাৰা জিলাত এটা নতুন ৰাস্তা ডাবল লেনিং কৰা হ'ব আইনা খাল পৰা অচীমগঞ্জলৈকে কৰিমগঞ্জত এশ ঊনৈশ কোটি টকা বেৰে এটা নতুন পথ নিৰ্মাণ হ'ব যোৰহাটৰ বিশেষকৈ তিতাবৰ বৰহলা ৰোড যাক আমি ন আলী বুলি কওঁ তাত এটা এশ একত্ৰিশ কোটি টকাৰে বৰ্তমানৰ ৰুটটোত ডাবল লেণ্ডিং কৰা হ'ব কাকডোঙাৰ পৰা কাকডোঙাৰ পৰা দেৱৰ পৰা ভায়া তিতাবৰ যাক আমি ঢোদৰ আলি লেফ্ট আউট পৰচন বুলি কওঁ তাতে এশ ঊনত্ৰিছ কোটি টকা বেৰে আমি ডাবল লেণ্ডিং কৰিব গৈ আছোঁ নলবাৰীৰ পৰা কলিতা কোচিৰ ৰাস্তাটো আমি ডাবল লেণ্ডিং কৰিব গৈ আছো যিটো আমাৰ নামনি অসমৰ সংযোগস্থলী ছয়ষষ্ঠি কোটি টকা বেৰে বেজেৰা চাৰিআলিৰ পৰা বালিকুছি লৈকে যিটো ৰাস্তা তাক আমি ডাবল লেণ্ডিং কৰিব গৈ আছোঁ ছয়ত্ৰিশ কোটি টকা বেৰে আমবাৰীৰ পৰা মাজিৰ গাঁৱলৈকে পলাশবাৰীত আমি ৰাস্তা বনাব গৈ আছো ছিয়ান্নব্বৈ কোটি টকা বেৰে সাতডলাৰ পৰা নয়নপুৰলৈকে কামৰূপ জিলাত তাতো আমি সাতাইশ কোটি টকা ব্যয়ৰ এটা ৰাস্তা নিৰ্মাণ কৰিব গৈ আছো বৰখাটৰ পৰা বৰ্ণিহাট কামৰূপ মেট্ৰপলিটান ডিষ্ট্ৰিকত তাতো এটা ৰাস্তা নিৰ্মাণ হ'ব কুথুৰীৰ পৰা নগাঁও বা বোকাজানেদি নগৈ কুথুৰীৰ পৰা পাহাৰৰ মাজেদি ডিফুত গৈ উঠিব পৰা আমি এটা নতুন ৰাস্তা নিৰ্মাণ কৰিব খুজিছো তিনিশ কোটি টকা আমি ব্যয় কৰিম কাজিৰঙাৰ কোঠৰীৰ পৰা আমি জংঘলৰ মাজেদিয়ে আমি একেবাৰে যিটো ডিফুৰ নেশ্যনেল হাইৱে বৰ্তমান নিৰ্মীয়মান ফ'ৰ লাইন তাতে আমি উঠিব পাৰিম কোকৰাঝাৰটো ৰামফাল বিল তাতো আমি নতুন ৰাস্তা এটা বনাম তেৰ কোটি গুবিচাৰি চাংমাইটা ডিজু পথাৰ তাত এটা নতুন ৰাস্তা হ'ব চৌৰাল্লিছ কোটি টকা কহৰাৰ ই এন ডি ডাইকৰ পৰা জামুগুৰিলৈকে লখিমপুৰ জিলা তাত এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব পাটিগাঁৱৰ পৰা টকা চুক মাজুলীত এটা নতুন মথাউৰিৰ ওপৰতে নতুন ৰাস্তা নিৰ্মাণ হ'ব তাত আমি এশ দুই কোটি টকা ব্যয় কৰি মাজুলীৰ ৰাইজৰ বাবে ব্ৰহ্মপুত্ৰ দাইকৰ পৰা পাটিগাঁওলৈকে যা পাটিগাঁও পাটিগাঁৱৰ পৰা তাৰাচুক বহুত ডাঙৰ প্ৰজেক্ট এটা হ'ব বঘৰা দমল আহতগুৰিৰ পৰা আমাৰ আমচৈলৈকে মৰিগাঁৱত এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব বৰ আগ্ৰা টু খাৰজাৰা আশ্ৰম নলবাৰীত নতুন এটা ৰাস্তা নিৰ্মাণ হ'ব তাৰপিছত কোঁৱৰটোৰ তিনিআলিৰ পৰা জখলাবন্ধালৈকে এটা নতুন ৰাস্তা বৰ্তমানৰ সৰু ৰাস্তা ডাবল লেনিং হ'ব কলিয়াবৰত কঠিয়াতলিৰ পৰা যমুনা কঠিয়াতলী কামপুৰ যমুনা মুখ হৈ দবকালৈকে এই ৰাস্তাটো আমি ডাবল লেনিং কৰিম এশ সাতাইছ কোটি টকা ব্যয় কৰিম তাৰ পিছত আমাৰ নাজিৰা টাউনৰ পৰা একেবাৰে নাজিৰা যিটো আমাৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট ফেৰীঘাট আছে অ' এন জি চি তিনিআলিৰ পৰা নাজিৰা তাৰ পৰা আমি দিশমুখলৈকে এটা নতুন ৰাস্তা নিৰ্মাণ কৰিম এশ কোটি টকাৰে তাৰপিছত চতিয়া সমষ্টিত চিজুচা ইটা খোলাৰ পৰা চিজুচা ইটা খোলাৰ এই পইণ্টটোত আমি নতুন ৰাস্তা নিৰ্মাণ কৰিম তাৰপিছত বালিপাৰা ভালুকপুঙৰ পৰা আমি লখৰালৈকে চতিয়া সমষ্টিতে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব তেজপুৰৰ পৰুৱা চাৰিআলিৰ পৰা তেজপুৰ বিশ্ববিদ্যালয়লৈকে যোৱা গোটেই ৰাস্তাটো বৰ্তমান খুব বেয়া অৱস্থা তাক আমি ডাবল লেনিং কৰি নিৰ্মাণ কৰিম এশ দহ কোটি টকা শোণিতপুৰ জিলাতে ঘৰিয়ালি টিষ্টেলৰ পৰা বৰজুলি তিনিআলি একেবাৰে বিয়াৰো ৰোড যিটো বৰ্তমান আছে তাক আমি নতুনকৈ নিৰ্মাণ কৰিম ভূপেন হাজৰিকা সেতুৰ পৰা কেঁচাইখাইটি থানলৈকে যিটো ৰাস্তা আছে ঢলাত তাক আমি নতুনকৈ ডাবোল লেনিং কৰিম ডিব্ৰুগড় পেঙেৰি বৰদুমচা মাহং চাৰিআলি ৰোড তাক আমি এশ তেত্ৰিশ কোটি টকা খৰচ কৰি ডাবুল লেনিং কৰিম বেংডুবিৰ পৰা নাওকা ওদালগুৰি জিলাত আমি এশ পোন্ধৰ কোটি টকা খৰচ কৰি নতুনকৈ নিৰ্মাণ কৰিম টংলাৰ পৰা একেবাৰে নাওকাালিকেই ৰাস্তাটো ডাবুল লেনিং হৈ যাব আৰু ফাইনেলি অসম মেঘালয় সীমান্তৰ বৈঠালাংচুৰ পৰা খান্দুলিলৈকে ভায়া হামৰেন য'ত আজি পুলিচ মাজে মাজে যোৱাত অসুবিধা হয় সেই ৰাস্তাটো আমি টু হাণ্ড্ৰেড থাৰ্টি চেভেন ক'ৰ খৰচ কৰি মেঘালয় সীমান্তলৈকে এই ৰাস্তাটো আমি নিৰ্মাণ কৰিম ইটছ এ বিগ এম্বিচিয়াছ প্ৰজেক্ট আৰু এই প্ৰজেক্টটোৰো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আধাৰশিলা কৰিব আৰু আমি লগে লগে কাম আৰম্ভ কৰিম